আমি ছয়গাঁও মহাবিদ্যালয়ৰ অৰ্থনীতি বিভাগ আৰু বাণিজ্য বিভাগে লগ লাগি আমাৰ মহাবিদ্যালয়ৰ ছেমিনাৰ কমিটি আৰু IQAC-ৰ সহযোগত ইণ্ডিয়ান কাউন্সিল অফ ছ'চিয়েল ছায়েন্স ৰিচাৰ্চৰ ফাণ্ডিঙত আমি ছাষ্টেইনেবল ডেভেলপমেণ্ট এণ্ড লাইভলিহুড ষ্ট্ৰেটেজিৰ ওপৰত এখন নেশ্যনেল ছেমিনাৰ আমি অৰ্গেনাইজ কৰিছোঁ 25 আৰু 26 এপ্ৰিলত। আজি এই অনুষ্ঠানটোৰ প্ৰথম দিন আৰু এই অনুষ্ঠানটোৰ কাৰণে আমি প্ৰায় দুমাহ আগতে ইণ্ডিয়ান কাউন্সিল অফ ছ'চিয়েল ছায়েন্স ৰিচাৰ্চক আমি প্ৰপ'জেল পঠাইছিলোঁ এখন ৰিচাৰ্চৰ নেশ্যনেল ছেমিনাৰ এখনৰ কাৰণে, আৰু তেওঁলোকে আমি আনন্দিত হৈছে যে তেওঁলোকে আমাৰ অফাৰটো গ্ৰহণ কৰি আমাক তেওঁলোকে প্ৰায় 2.5 লাখৰ আমাক হেৰি এটা দিছে, গ্ৰাণ্ট এটা দিছে আৰু 25-26 তাৰিখত এই অনুষ্ঠানটো পাতিবৰ কাৰণে। আৰু সেই ফাণ্ডিঙৰ সহযোগত সহায়েৰে আমি আজি এই অনুষ্ঠানটো অনুষ্ঠিত কৰিছোঁ। আজি এই অনুষ্ঠানটোৰ প্ৰথম দিন আৰু এই অনুষ্ঠানটোৰ কাৰণে এই দুদিনৰ কাৰণে আমি ইতিমধ্যে আমাৰ দেশৰ বিভিন্ন প্ৰান্তৰ পৰা, আমাৰ ভাৰতবৰ্ষ অন্য অসমত বাদেও ভাৰতবৰ্ষ অন্য ৰাজ্যৰ পৰাও আমাৰ পেপাৰ আহিছে, এবষ্ট্ৰাক্ট আহিছে, প্ৰায় আমাৰ 62খন আমি এবষ্ট্ৰাক্ট লাভ কৰিছোঁ। আৰু আজি প্ৰথম দিন, আজি প্ৰথম দিনত আমাৰ পেপাৰ প্ৰেজেণ্টেশ্যন হ'ব। ইতিমধ্যে আমাৰ ৰাতিপুৱা 10 বজাত আমাৰ ইনগ্ৰেল ছেশ্যনটো আৰম্ভ হৈছে আৰু এই ছেশ্যনটোৰ আমাৰ সভাপতিত্ব গ্ৰহণ কৰিছে আমাৰ মহাবিদ্যালয়ৰ গভৰ্ণিং বডীৰ সভাপতি ডক্টৰ নগেন কলিতা ছাৰে, আৰু আমাৰ আদৰণি ভাষণ ৰাখিছে আমাৰ অধ্যক্ষ ডক্টৰ নৱকুমাৰ কলিতাদেৱে। আৰু এই অনুষ্ঠানটোত আমি কিনট স্পীকাৰ হিচাপে আমি মাতিছিলোঁ আমাৰ এই বিষয়ৰ লগত, ছাষ্টেইনেবল ডেভেলপমেণ্ট আৰু লাইভলিহুড ষ্ট্ৰেটেজিৰ লগত অনবৰতে জড়িত হৈ থকা বিশিষ্ট অৰ্থনীতিবিদ, গুৱাহাটী বিশ্ববিদ্যালয়ৰ অৰ্থনীতি বিভাগৰ অৱসৰপ্ৰাপ্ত অধ্যাপক সন্মানীয়া অৰ্চনা শৰ্মা বাইদেউক, আৰু তেখেতে আমাৰ বিশাল জ্ঞানেৰে কিনট স্পীচটো ৰাখি আমাক আজি সমৃদ্ধ কৰিছে। আমি চিফ গেষ্ট হিচাপে, মুখ্য অতিথি হিচাপে আমন্ত্ৰণ কৰিছিলোঁ আমাৰ গ্ৰামীণ চাহাৰাৰ সঞ্চালক মাননীয় শৰৎ চন্দ্ৰ দাসদেৱক। তেওঁলোকে তেওঁ আমাৰ এই সভাখনত তেওঁৰ ব্যক্তিগত অভিজ্ঞতাৰে, তেওঁৰ অনুষ্ঠানৰ যি লাইভলিহুড জেনেৰেশ্যনৰ লগত তেওঁৰ যি অভিজ্ঞতা আছে, সেই অভিজ্ঞতা পুষ্ট ভাষণ ৰাখি আমাক সমৃদ্ধ কৰিলে। চিফ গেষ্ট অফ অনাৰ হিচাপে আমি আমন্ত্ৰণ কৰি আনিছিলোঁ নৰ্থ ইষ্টাৰ্ণ হিল ইউনিভাৰ্চিটিৰ অৰ্থনীতি বিভাগৰ প্ৰফেচাৰ শ্ৰদ্ধাৰ উৎপল কুমাৰ দে ছাৰক। তেখেতেও আমাক তেখেতৰ সাৰুৱা ভাষণেৰে আমাক উপকৃত কৰিলে। তাৰ লগতে আমাৰ অৰ্থনীতি বিভাগৰ প্ৰাক্তন মুৰব্বী অধ্যাপক পৰজ অধিকাৰী ছাৰেও আমাক ভাষণ ৰাখিছে। এই অনুষ্ঠানত আমাৰ লগত উপস্থিত আছে আমাৰ ভাইচ প্ৰিন্সিপাল উপাধ্যক্ষ শ্ৰদ্ধেয় কমল ঠাকুৰীয়াদেৱ, IQAC কোঅৰ্ডিনেটৰ ডক্টৰ বনমালী নাথ, আৰু তেওঁলোককে আদি কৰি প্ৰায় Goa se lekar business, personal se lekar home, har zarurat ko milega loan. To hua na, yahi sahi loan. Study BSc Nursing and GNM at St. Martha Institute of Nursing, Guwahati.